Naga Jila Congress or Manonio Hababati Adapok Pohanto Hokia Dangoria, Suren Sokia, Rupali Hokia, Razisi Borake Promukopuri Congress or Netribindo, Hangbadik Bondu Hokol, Armo Congress or Yatupostitoka Bondu Hokol. Azi Kati Bihu, a Kati Bihu Dinamo Aponalko Zurite, Hokolulike, Kati Bihu Ulop. আৰু কাতি বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো আজি গধূলি সাকি বন্তি জ্বলাই তুলকি তলত আমি প্ৰাৰ্থনা জনাই আমাৰ গোটেই বছৰটোৰ অপয়া মংগল বিলাক দূৰ হোৱাৰ কাৰণে আমি নেতাজনৰ ওচৰত আৰ্জি জনাও আৰু সেই গধূলি তুলকি তলৰ সাকিবন্তি জলুৱাৰ ক্ষেত্ৰটো আমি সামগ্ৰী সমষ্টিত এক কাৰ্যসূচী লৈছো আজিৰ এই কাতি বিহুৰ দিনা আপোনালোক সকলোলৈকে আপোনালোকৰ জৰিয়তে সকলোক আমি উলক আৰু শুভেচ্ছা জ্ঞাপন কৰিছো আজি অসমৰ সকলো শ্ৰেণী মানুহৰ কাৰণে এটা উৎফুল্লিত দিন আনন্দৰ দিন আজি মোৰ মনত পৰিছে প্ৰয়াত প্ৰধানমন্ত্ৰী Rajiv Gandhi Dangoria. Assam Andolonor Homoyot, Jetia Homot, Obishakor Vab Sisti Huisil. Here Homoyot, Rajiv Gandhi Dangoria, Assam Andolonor Joito, Okoluke Logotloi, Aro Homor, Zati, Dharmo, Borno, Bhakha, Nibhike, Hokolu Seni Raizor, Bishakot Loi. সকলো শ্ৰেণী ৰাইজৰ মত সাপেক্ষে অসম চুক্তি সম্পাদন কৰিছে অসম চুক্তি মাধ্যমেৰে ৰাজীৱ গান্ধী ডাঙৰীয়াই বহল মন দেখাইছিল আৰু সেই সময়ত কংগ্ৰেছৰ নিৰ্বাচিত এখন চৰকাৰ নিজেই পতন ঘটাই অসম চুক্তি কৰি আমি যে সকলো শ্ৰেণী ৰাইজৰ উন্নতি আমি বিচাৰিছো সেই কথাটো Rajiv Gandhi Dangoria, Kuti Bharboko Rajok de Koisil, or Homo Rajok, he to Dule Dagore, Dogore, Adonizonisil. Azir he Ohom Suktikonor, Lui Mazemaze, Doctor Himon to Bisso Homa Dangoria Zidore, Polunga Koisil, Bidanover, Vitorot, Bidanover Bahirot, Vivino Zonok Jib Hoi, Piti Podorkon Koisil, Azihe to Ontopuril, Aru, Ohom Suktir. সকলো দফা 6A কে লৈ সকলো দফাৰ সাংবিধানিক মোহৰ পুনৰবাৰ সুপ্ৰিম কোৰ্টৰ চিফ জাস্টিছ ডি ৱাই শ্ৰী চন্দ্ৰচূড়ৰ অধ্যক্ষতাত পাঁচজনীয়া বিচাৰপীঠে মোহৰ লগালে ইয়াৰ যোগেদি হস্তীয়া কথা বতৰাৰে মূল সমস্যাবিলাকক আওকান কৰাবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাৰ যি অপচেষ্টা সেই অপচেষ্টা আজিৰ পৰা অন্ত পৰিলে সুপ্ৰিম কোৰ্টে অসম চুক্তি আখৰে আখৰে পালন কৰাৰ কাৰণে আজি সুপ্ৰিম কোৰ্টৰ চিফ জাস্টিছ ৱাই কে চন্দ্ৰচূড়ৰ নেতৃত্বৰ পাঁচজনীয়া বিচাৰপীঠে আজি মোহৰ লগালে ইয়াৰ যোগেদি আমাৰ যি অবিশ্বাসৰ ভাৱ সৃষ্টি কৰি বহুতে ৰাজনৈতিক মুনাফা আদায় কৰিব বিচাৰিছিল সেই লোকসকলৰ আজিৰ পৰা সেই কথা বতৰাবিলাকৰ অন্ত পৰিল মাজতে এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছিল সুপ্ৰিম কোৰ্টৰ যিখিনি এই বিষয়ে যুক্তি হৈছিল পাঁচজনীয়া বিচাৰপীঠৰ ওচৰত সেইখিনি আজিও আমাৰ ৱেবছাইটত আছে যিসকল পাৰ্টিয়ে অসম চুক্তিক আধাৰত 1971 চনৰ 25 মাৰ্চ এই ভিত্তি বছৰ হ'ব লাগে বুলি কৈছিল সেই সকলোকে আমি ধন্যবাদ জনাইছো আৰু সবল যুক্তিয়ে আগবঢ়োৱা যিসকল অধিবক্তা বিশেষকৈ কপিল সিবাল বিশেষকৈ ইন্দিৰা জয়সিং সেই সকলোকে আমি ভূয়সী প্ৰশংসা কৰিছো ধন্যবাদ জ্ঞাপন কৰিছো অন্তত আজিৰ পৰা এই অবিশ্বাসৰ ভাৱটো আমাৰ মাজৰ পৰা নাইকিয়া হ'ব মূল্যবোধৰ কথা বতৰাবিলাকে বেছি গুৰুত্ব পাব আৰু আমাৰ ভৱিষ্যতৰ অসমখন এটা সুন্দৰ পৰিৱেশত আমাৰ উঠি অহা প্ৰজন্মই কোনো ধৰণৰ ঘৃণা কোনো ধৰণৰ বিতৃষ্ণা কোনো ধৰণৰ আপোনাৰ আপোনাৰ এক এক অবিশ্বাসৰ ভাৱৰ সৃষ্টিৰ পৰা আজি পৰা পৰিত্ৰাণ পাব হেইহে আপোনালোকৰ যোগেদি আজি সুপ্ৰিম কোৰ্টৰ ৰায়ক আমি স্বাগতম জনাইছোঁ আদৰণি জনাইছোঁ আৰু আপোনালোকৰ যোগেদি অসম চুক্তিৰ চিন্তাৰ মূল নায়ক আজি ৰাজীৱ গান্ধী ডাঙৰীয়াক শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ আৰু আজিৰ পৰা সেই লোকসকল যিসকলে আমাৰ মাজত যোৱা কালিও যোৱা পৰহিও বিভিন্ন ধৰণৰ কথা বতৰাৰে এক পৰিৱেশ বিনষ্ট কৰিব বিচাৰিছিল সেই লোকসকলৰ মুখত যে মুখ্যম আঘাত হানিলে সুপ্ৰিম কোৰ্টে সেই কথাটো আজি সুপ্ৰিম কোৰ্টৰ এই ৰায়ে প্ৰতিপন্ন কৰিলে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 70990170